দেখছি দেখছি কালে মিশন লগাই জেলাখনৰ নাম গোটানগৰ নামবাৰী হৈছে মালিগাঁও যিহেতু যোৱাটো বৰষুণ হৈ থকাৰ ফলত আপোনালোকৰ বিদ্যালয়খনো জৰাজীৰ্ণ অৱস্থা হয় কৃত্ৰিম বানো দেখা হয় হয় পানীৰ প্ৰব্লেমটো আমাৰ আগৰ পৰাই আছে কিন্তু এইবাৰ বহুত বেছি হৈ গ'ল এইকাৰণে কাষত এখন মানে ৰেলে এখন পাৰ্ক বনালে পাৰ্কখন বনাই পেলাই মাটিখিনি অসহ কৰি দিলে পানীটো ওলাই যোৱা ৰাস্তাটো ব্লক কৰি দিলে তেওঁলোকে যাৰ ফলত মানে গোটেই পানী সোমাইছে টিচাৰ্ছ কমন ৰুমত সোমাইছে মানে ক্লাছ কৰিব নোৱাৰে ৰাতিপুৱা ল'ৰা ষ্টুডেণ্টবিলাকে পানীৰ মাজে মাজে আহিব লগা অৱস্থা হৈছে তো এইটো সমাধান কৰাৰ কাৰণে আমি বিভাগীয় কৰ্তৃপক্ষক জনাইছোঁ বা ৰেল বিভাগকো জনোৱা হৈছে কিন্তু এতিয়ালৈকে আমি একো সঁহাৰি পোৱা নাই কিমানমান ষ্টুডেণ্ট আছে ষ্টুডেণ্ট আমাৰ 350 ওপৰত আছে 350 হয় 350 ওপৰত আছে কিমান কিমান ক্লাছৰ পৰা 6 to 10 টিচাৰবিলাক বহিব পৰা নাই মোৰ টিচাৰ খিনি লাইব্ৰেৰী ৰুমত গৈ পেলাই বহিছে ক্লাছ কৰিছে এনেকেতো আৰু ক্লাছ নচলে ন এনে পৰিৱেশটো বেয়া হৈ গৈছে ন এইটো এটা নিৰাময় বিচাৰিছো আমি বিভাগীয় কৰ্তৃপক্ষক জনাইছো এতিয়া কেনেধৰণে তেওঁলোকে সহায় সঁহাৰি আগবঢ়াই এইটো ডাঙৰ কথা এটা আৰু সেইটো এটা কথা আমাৰ মানে কি ইয়াৰ এই পুৰণি ঘৰটোত আমাৰ 3টা ক্লাছ আছে ক্লাছ 8 আছে 6 আছে 6ৰ এ বি ছেকশ্যন আমি গোটেইবিলাক ল'ৰা ছোৱালীক এটা ক্লাছতে বহাব লগা হৈছে মানে এখন বেঞ্চত 7 জন 8 জনকৈ বহিছে উপায় নাই এনেকে চলি আছে আজি কিছুদিন ধৰি পেলাই আৰু এইবাৰ পানীটো এই জৰাজীৰ্ণ অৱস্থাটো বহুত এইটো 1978ত এষ্টাব্লিছ হোৱা আমাৰ এইখন স্কুল তেতিয়াৰ পৰা এই বিল্ডিং চলি আছে এইটো কথা আমি বিভাগীয় কৰ্তৃপক্ষকে কেইবাবাৰ জনাইছোঁ কিন্তু সঁহাৰি পোৱা নাই আমি মাত্ৰ নতুনকৈ এটা ৰুম দিছে তাতো ক্লাছৰুম নাই একচুৱেলি মানে লাইব্ৰেৰী আছে কম্পিউটাৰ ৰুম আছে আৰু লেবৰেটৰী এটা আছে বাকী বেলেগ নাই একো সুবিধা সেইটোৰ কাৰণে আমাৰ সমস্যা এতিয়া ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ কাৰণে ব্যৱস্থা লওক ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ কাৰণেতো চৰকাৰৰ আমি জনাব লাগে আমি জনাইছোঁ এতিয়া যদি কৰ্তৃপক্ষই ব্যৱস্থা নলয় তেতিয়াতো অসুবিধা ন আৰু ইয়াৰ যিটো দ পিটনি আছিল সেইখিনি আমি ৰাইজে কমিটিয়ে লগ লাগি পেলাই একেলগে ফিল আপ কৰি পেলাই ব্যৱস্থা লৈছোঁ এতিয়া ঘৰ এটা বনাব লাগিলেতো বিভাগীয় কৰ্তৃপক্ষক সঁহাৰি জনাব লাগিব আৰু বিশেষকৈ পানীৰ প্ৰব্লেমটো ৰেল বিভাগৰ কাৰণে হৈছে তেওঁলোকে যদি নালাৰ ব্যৱস্থা কৰিলেহেঁতেন তেতিয়াহ'লে এনেকুৱা এটা অৱস্থা নহ'ল তো সেইটো আমি আহ্বান জনাম তেওঁলোকে কাৰণ ছাত্ৰ ছাত্ৰী পঢ়ি আছে ইয়াতে নহয় ছাত্ৰ ছাত্ৰীসকলৰ কথা চিন্তা কৰিয়েতো কমচে কম এইটো ব্যৱস্থা এটা ল'ব লাগে তো সেইখিনি আহ্বান জনাইছোঁ আপোনালোকৰ চেনেলৰ জৰিয়তে আমি এটা ইয়াৰ সু মীমাংসা বিচাৰিছোঁ তেখেতসকলক জনাইছোঁ সমাধানটো হ'লে আমি ভাল পাম বৰষুণ দিলেই পানী সোমায় আজি আৰু বহুত বেছি পানী হৈছে আমি মানে সোমাব পৰা নাই আৰু সোমাইছোঁ আৰু উপায় নাপাওঁ আমাৰ কিতাপ পত্ৰবোৰ আছিলে সেইবোৰ কিছুমান ভিজি গ'ল বৰষুণ এই পানীত মানে কৃত্ৰিম বানপানীত আৰু এতিয়া আমি যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছোঁ ছাত্ৰ ছাত্ৰীসকলে কিছুমান অভিভাৱকে কেইজনমান অভিভাৱকে বুকুচাত লৈ আহি পেলাই মানে ইয়াতে ছাত্ৰ ছাত্ৰীক থৈ গৈছে গতিকে সেই দৃশ্যটো দেখিবলৈ যে কেনেকুৱা দুখ লগা হৈছে নহয় ৰাতিপুৱাৰ ভাগতে গতিকে আমি এই এনেকুৱা কৃত্ৰিম বানপানীত আমি যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছোঁ যে ইয়াৰ পৰা আমি এটা নিৰাময় পালে এটা সুব্যৱস্থা পালে আৰু ছাত্ৰ ছাত্ৰীখিনিৰ কাৰণে যাতে ভৱিষ্যতে এটা ভাল ব্যৱস্থা হয় তাকে আমি বিচাৰিছোঁ আমিতো শিক্ষক শিক্ষয়িত্ৰী শিকিলে আৰু এনেকুৱা অৱস্থাটো বহিব নোৱাৰি যে ইয়াৰ পৰা আমি গৈ পেলাই তাত আমাৰ এটা লাইব্ৰেৰী ৰুম আছিল তাত কিবাকৈ আমি আজি দিনটো এনেকৈ বহি ক্লাছ কৰিছোঁ গতিকে আপোনালোকৰ চেনেলৰ জৰিয়তে আমাৰ এই অসুবিধা এই দুৰ্যোগখিনিৰ কিবা এটা নিৰাময় পাম বুলি আশা কৰিলোঁ কি জানে পাঠ্যময় বুজাবলৈ সজাগ নাও হেমন্ত কবিকে নাও আনবা দিবি দেখছো দেখছো কালে মিশন লগাই দিম মই ডাইরেক্ট মই কম খবর লক্ষ্য